Hello everyone, মই তুলিকা আপোনালোক সকলোকে পুনৰ স্বাগতম জনাইছো মোৰ চেনেল তুলিকা আৰ্টলৈ। আশা কৰো আপোনালোক সকলোৱে ভালে আছে। মই একেদিন দেৱালীৰ স্পেশালি কিবা এটা বনাই আছো তো আপোনালোককো মই দেখাবলৈ হৈছে। আগতে মই দেৱালীৰ কাৰণে যি বনাইছো সেইটো দেখুৱাইছো। তো আজিৰটো আজি মই পাৰ্মানেন্ট ৰংগোলী বনাব গৈ আছো। ৰংগোলীটো বনোৱাৰ কাৰণে মই ৰাউন্ড MDF বোৰ্ড লৈছো। আপোনালোকে যিকোনো সাইজত ৰংগোলী মানে বনোৱাৰ কাৰণে বোৰ্ডটো ল'ব পাৰে। এই ৰংগোলীটো মই কমপ্লিটলি টিস্যু পেপাৰৰ সহায়ত মানে বনাম। তো সেই কাৰণে মই এটা বাউলত পানী লৈ লৈছো আৰু তাতে মই টিস্যু পেপাৰবোৰ এনেকৈ ফালি পানীত ভিজাই দিছো। ইয়াতে মই টিস্যু পেপাৰৰ লগতে এক্ৰেলিক কালাৰো ব্যৱহাৰ কৰিম বেলেগ আৰু লগতে মই ফেভিকল আঠাও ব্যৱহাৰ কৰিম। এনেকৈ মই টিস্যু পেপাৰটো দুটা সৰু বাউলত লৈ লৈছো। পানীটো প্ৰথমতে আতি লৈছো, তাৰ পিছত মই এনেকৈ বাউলত লৈ লৈছো। লগতে মই এইটো দেখুৱা নহল, ভিডিঅটো একচুয়ালি মই কৰিব পাহৰি গলো। তো ফেভিকল আঠা প্ৰথমতে অলপ দি দিছো, তাৰ পিছত কালাৰ অকনমান দি গোটেইখিনি মিক্স কৰি দিছো। মোক যিকেইটা কালাৰ লাগে মই সেইকেইটা কালাৰহে এনেকৈ টিস্যু পেপাৰত কালাৰ দি বনাই লৈছো। বাকি মই বহুত বেছি এক্সট্ৰাকৈ বনাই লোৱা নাই। আৰু প্ৰথমতে মই MDF বোৰ্ডটোত আগতেকৈ ড্ৰটো কৰি লৈছো। তাৰপিছত সেই হিচাপত মই কালাৰবোৰ মিলাই ইয়াতে টিস্যু পেপাৰ আৰু আঠাৰ সহায়ত লগাই যাম। এনেকৈ মই কমপ্লিট ডিজাইনটো বনাম। আৰু আপোনালোকৰ যদি ভাল লাগে প্লিজ লাইক আৰু শ্বেয়াৰ কৰি দিব। আৰু যদি আপোনালোক কোনোবা নতুনকৈ চাই আছে তেতিয়াহ'লে প্লিজ সাবস্ক্ৰাইব কৰি দিব। এতিয়া হক কমপ্লিট ভিডিঅটো শেষলৈকে চাই থাকিব।
পাৰ্মানেণ্ট ৰংগলী কমপ্লিট হৈ গ'ল আপোনালোকৰ কেনেকুৱা লাগিছে কমেণ্ট কৰি জনাব আৰু আগলৈকে মই এনেকৈ ধুনীয়া ধুনীয়া ভিডিঅ' লৈ আহিম তো আপোনালোকে যাতে চাই থাকিব পাৰে তো ছাবস্ক্ৰাইব কৰি দিব ওচৰত থকা বেল আইকনটো ক্লিক কৰি দিব আজিলৈ আহিছোঁ ইমানতে বাই বাই